কথা কোৱাৰ ধৰণে মানুহৰ কৰ্মত প্ৰভাৱ পেলায় মিঠা মিঠা কথা কোৱা মানুহে ইচ্ছা কৰিলে জলকীয়া বিক্ৰী কৰিব পাৰে কিন্তু খঙত কথা কোৱা মানুহে ইচ্ছা কৰিলে মৌ বিক্ৰী কৰিব নোৱাৰে জাহাজখনৰ চাৰিওফালে পানীৰে আগুৰি থাকিলেও কিন্তু জাহাজখন ডুব নাযায় যেতিয়া জাহাজত পানী প্ৰৱেশ কৰিব তেতিয়াহে ডুব যায় একেদৰে মানুহক বেয়া মানুহবোৰে আগুৰি থাকিলেও বা আনে কৰা সমালোচনাই আপোনাক আঘাত দিব নোৱাৰে কিন্তু যেতিয়া বেয়া মানুহক আপোনাৰ জীৱনৰ অংগ কৰি ল'ব তেতিয়া লাহে লাহে আপোনাক ধ্বংস কৰি পেলাব গতিকে এই মানুহবোৰৰ পৰা নিজকে আঁতৰাই ৰাখক ভালে থাকক সম্পৰ্ক তেজৰ বান্ধোনৰ দ্বাৰা নহয় অনুভৱৰ দ্বাৰাহে হয় য'ত অনুভৱৰ বান্ধোন আছে তাত আঁতৰৰ মানুহো আপোন হৈ পৰে আৰু য'ত অনুভৱৰ বান্ধোন নাথাকে তাত আপোনো পৰ হয় শিক্ষাই মানুহক জ্ঞান দিয়ে আৱেগে মানুহক ধ্বংস কৰে বিবেকে মানুহক ৰক্ষা কৰে আনন্দই মানুহক হহুৱায় ধৈৰ্যই মানুহক ভাল কৰি তোলে মিছা কথাই মানুহক ধ্বংস কৰে কচুপাত দেখিছে নিশ্চয় ওপৰতো একেবাৰে মিহি যদিও পিঠিফালখন সহতা ঠিক একেদৰে ওপৰে ওপৰে কিছুমান মানুহ দেখাত একেবাৰে ভদ্ৰ জ্ঞানীৰ দৰে কিন্তু তেওঁলোকৰ ভিতৰখন জাবৰেৰে ভৰি আছে জীৱনলৈ এনে কিছুমান মানুহ আহে যিয়ে নিজৰ স্বাৰ্থৰ বাবে সকলো কৰিব পাৰে এই ধৰণৰ মানুহ প্ৰথমে বন্ধু হৈ পৰে তাৰ পাছত শত্ৰু হৈ মনত আঘাত দি গুচি যায় ডিগ্ৰী পাছ কৰি উঠা ল'ৰাজনক সুন্দৰ উপহাৰ দিবলৈ দেউতাকে তাক গেৰেজলৈ লৈ গ'ল গেৰেজলৈ নি দেউতাকে এখন গাড়ী দেখুৱাই ক'লে বহু বছৰ আগতে এই গাড়ীখন কিনিছিলোঁ এতিয়া আৰু এইখন বহুত পুৰণি হৈ গ'ল তোমাক সুখৰ এই ক্ষণটোত তোমাক এটা উপহাৰ দিব বিচাৰোঁ গতিকে উপহাৰটো পোৱাৰ আগতে এটা কাম কৰাচোন তুমি এই গাড়ীখন বিক্ৰীৰ বাবে গাড়ীৰ শ্ব'ৰুমলৈ লৈ যোৱা আৰু চোৱাচোন ইয়াৰ দাম কিমান বুলি কয় ল'ৰাটোৱে গাড়ী শ্ব'ৰুমৰ পৰা দেউতাকৰ ওচৰলৈ উভতি আহি ক'লে তেওঁলোকে কৈছে এই গাড়ীখনৰ দাম পঞ্চাছ হাজাৰ দিব কাৰণ এইখন একেবাৰে জৰাজীৰ্ণ অৱস্থাত আছে দেউতাকে ক'লে এতিয়া তুমি আন এটা কাম কৰা এইখন গাড়ী ভঙা মাল লোৱা দোকানলৈ লৈ যোৱা কি কৈ চোৱা ল'ৰাটোৱে ভঙা মাল লোৱা দোকানৰ পৰা আহি ক'লে বহুত পুৰণি হোৱা বাবে এইখনৰ দাম মাত্ৰ দহ হেজাৰ দিব বিচাৰে দেউতাকে তেতিয়া আকৌ এখন পুৰণি কাৰ সংগ্ৰহ কৰি ৰখা মিউজিয়ামলৈ গাড়ীখন নি দেখুৱাবলৈ ক'লে ল'ৰাটোৱে দেউতাকৰ কামবোৰত খং উঠিল যদিও গাড়ীখন সেই মিউজিয়ামলৈ লৈ গ'ল আৰু আহি দেউতাকক ক'লে সংগ্ৰহালয়ৰ লোককেইজনে বৰ উৎসুকতাৰে গাড়ীখন নিৰীক্ষণ কৰি ইয়াৰ বাবে দুই লাখ টকা আগবঢ়াইছে যিহেতু এইখন এখন আইকনিক গাড়ী আৰু এইখন গাড়ী মডেল অতীতত বহুত দামী আৰু ধনী মানুহে ব্যৱহাৰ কৰিছিল দেউতাকে নিজৰ পুত্ৰক ক'লে এতিয়া তোমাক দিম বুলি কোৱা উপহাৰটো দিব বিচাৰোঁ আচলতে তোমাক উপহাৰস্বৰূপে এটা বিশেষ শিক্ষা দিব খুজিছিলোঁ তুমি গাড়ীখন লৈ তিনি ঠাইলৈ গ'লা আৰু তিনি ঠাইতে তিনি ধৰণৰ মূল্য পালা তাৰ পৰা কি বুজিলা জানানে আচলতে সঠিক স্থানত থকা সঠিক মানুহে তোমাক সঠিক মূল্যায়ন কৰিব পাৰিব খং নকৰিবা যদি তোমাক ক'ৰবাত মূল্য দিয়া নাই কোনোবাই তোমাক গুৰুত্ব দিয়া নাই মানে ইয়াৰ অৰ্থ হৈছে তুমি ভুল ঠাইত আছা আচলতে তোমাৰ মূল্য তেওঁলোকে দিব যাৰ নিজৰ মূল্য আছে গুণৰ অৰ্থ উপলব্ধি কৰিবলৈ যোগ্যতা আছে এনেকুৱা ঠাইত কেতিয়াও নাথাকিবা য'ত কোনেও তোমাৰ মূল্য নিদিয়ে এনেধৰণৰ মটিভেশ্যনেল ভিডিঅ' পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্রাইব কৰি ৰাখিবলৈ নাপাহৰিব পুনৰ অন্য এটা ভিডিঅ'ৰ সৈতে লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিৰ এই খণ্ডটোৰ পৰা বিদায় লৈছোঁ ধন্যবাদ